তো বহাবলে মানে গাড়িয়ে বহি যাব। জাপানৰ পৰা বহুত দূৰ বজ্ৰবোধক লগ কৰিবলৈ আহিছিলো, এনে লাগিছে বছৰৰ শেষৰ ক্লাছটো মিছ হৈ যাব। নমস্কাৰ, ক'ত যাব? ইজি বক। পিছল যা, পিছল যা। ঐ নাই, তই পিছল যা না। সাংঘাতিক উঠাইছে বস। আপুনি জাপানৰ মল্লযুঁজ আৰু আৰু এইটো পাহাৰৰ লগত কুস্তি যুঁজে হলে ৰাস্তা নিদিন যে বনি যায়। চিন্তা নকৰিব, মই ইয়াতে অপেক্ষা কৰিম। এতিয়া ক'ত? ঘৰ। ইজি